उसे क्या देखती है सीधा आके मिलना बहुत माले अपने पास बेबी चिलना कर देंगे এই ধৰণৰ ষ্টেটাছ ভিডিঅ' আপোনালোকে ক্ৰিয়েট কৰিবলৈ প্ৰথমতে আপোনালোকক লাগিব কাইনমাষ্টাৰ আপোনালোকে জানে কাইনমাষ্টাৰ এপটো ইনষ্টল কৰিব তাৰপিছত এই ধৰণে অ'পেন কৰিব অ'পেন কৰাৰ পিছত ইয়াত ক্লিক কৰিব ইয়াত 9:16 সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনালোকে প্ৰথমতে আপোনালোকৰ নিজৰ ফটোখিনি সিলেক্ট কৰিব যি ফটো আপোনালোকে ভিডিঅ'টোত এড কৰিব বিচাৰে মই প্ৰথমতে ফটোখিনি এড কৰিছোঁ ফটোখিনি এড কৰা হোৱাৰ পিছত আপোনালোকে এই ফটোখিনি ফুল স্ক্ৰিন কৰিব ফুল স্ক্ৰিন কৰিবলৈ আপোনালোকে ফটোখনত টিক কৰিব তাৰপিছত পেন এণ্ড জুমত ক্লিক কৰিব অৰ্থাৎ 2 নম্বৰ অপশ্যনটো তাৰপিছত প্ৰথমতে ইকুৱেলছনত ক্লিক কৰিব তাৰপিছত আপোনালোকে ফটোখন ফুল স্ক্ৰিন কৰি ল'ব তাৰপিছত ডানত ক্লিক কৰিব এই ধৰণে আপোনালোকে গোটেইখন ফটোৱে ফুল স্ক্ৰিন কৰি ল'ব ফটোখিনি ফুল স্ক্ৰিন কৰা হোৱাৰ পিছত এবাৰ আপোনালোকে ট্ৰানজিশ্যন এড কৰাব লাগিব ট্ৰানজিশ্যন এড কৰিবলৈ আপোনালোকে মাজৰ যিটো বক্স আছে তাত ক্লিক কৰিব তাৰপিছত আপোনালোকক মই আপোনালোকে গেট মৰত যাব গেট মৰত গৈ পেলাই এটা ট্ৰানজিশ্যন ডাউনলোড কৰিব ট্ৰানজিশ্যনটো হৈছে ট্ৰানজিশ্যন নামটো হৈছে এইটো বুক ৱাৰ্ম আপোনালোকে বুক ৱাৰ্মটো ডাউনলোড কৰি পেলাই ইয়াত আপোনালোকে প্ৰথমতে আপোনালোকে 1 নম্বৰটো দিব 1 নম্বৰটো দি পেলাই ইয়াত দি পেলাই এইটো টাইমিংটো যিটো আছে টাইমিংটো আপোনালোকে 1 কৰি দিব তাৰপিছত 2 নম্বৰ ফটোখন 2 নম্বৰ যিটো বক্স আছে এই 2 নম্বৰ বক্সটোত যাব ইয়াতো সেম ট্ৰানজিশ্যন আপোনালোকে এড কৰিব বুক ৱাৰ্মত গৈ এবাৰ আপোনালোকে 2 নম্বৰটো এড কৰিব 2 নম্বৰটো এড কৰি পেলাই টাইমিং আপোনালোকে 1 কৰিব তাৰপিছত আকৌ 3 নম্বৰ ফটোখন কৰিব এই ধৰণে আপোনালোকে গোটেইখন ফটোতে ট্ৰানজিশ্যন এড কৰাই ল'ব ট্ৰানজিশ্যন এড কৰা হোৱাৰ পিছত এবাৰ আপোনালোকে গ্ৰাফিক্স এড কৰিব গ্ৰাফিক্স এড কৰিবলৈ প্ৰথমতে আপোনালোকে ফটোখনত টিক কৰিব তাৰপিছত ক্লিপ গ্ৰাফিক্সত যাব তাৰপিছত আপোনালোকে এই যিটো দেখিবলৈ পাইছে এই গ্ৰাফিক্সটো আপোনালোকে ডাউনলোড কৰিব তলত একেবাৰে একেবাৰে তলত আপোনালোকে দেখিবলৈ পাইছে গেট মোৰ বুলি আছে আপোনালোকে গেট মৰত ক্লিক কৰিব আৰু এই গ্ৰাফিক্সটো ডাউনলোড কৰিব গ্ৰাফিক্সটো ডাউনলোড কৰি পেলাই আপোনালোকে প্ৰথমতে 1 নম্বৰ গ্ৰাফিক্সটো এই ধৰণে লগাব তাৰপিছত 2 নম্বৰ ফটোখনত যাব তাৰপিছত একে সেম প্ৰচেছ এইটোত যাব তাৰপিছত আপোনালোকে 2 নম্বৰ গ্ৰাফিক্সটো লগাব এই ধৰণে আপোনালোকে গোটেইকেইটা গ্ৰাফিক্স গোটেইখন ফটোতে এড কৰাই ল'ব গ্ৰাফিক্স এড কৰা হোৱাৰ পিছত এবাৰ আপোনালোকে কি কৰিব ফটোখনৰ যিখিনি লেন্থ আছে আপোনালোকে লেন্থটো সৰু কৰি দিব ইমানমান কৰি দিব গোটেই একেবাৰে 0 কৰি নিদিব ইখিনিমান কৰি দিব আপোনালোকে লেন্থটো এই ধৰণে তাৰপিছত আপোনালোকে 2 নম্বৰ ফটোখন ক্লিক কৰি পেলাই এই ধৰণে ইয়াৰো ফটোখনৰ যিটো লেন্থ আছে ইমানমান কৰিব ঠিক একে ধৰণে আপোনালোকে গোটেইকেইখন ফটোৰে লেন্থখিনি সৰু কৰিব মনত ৰাখিব একেবাৰে 0 নকৰিব এইখিনি হোৱাৰ পিছত এবাৰ আপোনালোকে কি কৰিব এই ভিডিঅ'টো এক্সপোৰ্ট কৰিবলৈ আপোনালোকে লেফট সাইডে দেখিবলৈ পাইছে শেয়াৰ অপচন আছে শেয়াৰ অপচনত ক্লিক কৰিব তাৰপিছত তলত এক্সপোৰ্ট অপচন আছে আপোনালোকে এক্সপোৰ্ট অপচনত ক্লিক কৰি পেলাই ভিডিঅ'টো এক্সপোৰ্ট কৰিব কোৱালিটি 720 কৰিব ভিডিঅ'টো এক্সপোৰ্ট হোৱাৰ পিছত আপোনালোকে কাইনমাষ্টাৰত আকৌ বেক আহি পেলাই একেই প্ৰচেছ এবাৰ কিন্তু আপোনালোকে 9:16 নহয় 1:1 ৰেচো সিলেক্ট কৰিব সিলেক্ট কৰা হোৱাৰ পিছত এবাৰ আপোনালোকে মিডিয়াত যাব প্ৰথমতে আপোনালোকে ব্লেক বেকগ্ৰাউণ্ড এখন সিলেক্ট কৰি ল'ব ব্লেক বেকগ্ৰাউণ্ডখন সিলেক্ট কৰি পেলাই ইয়াৰ লেন্থটো দীঘলীয়া কৰিব এই ধৰণে কৰি পেলাই প্ৰথমতে আপোনালোকে এইমাত্ৰ যিটো ভিডিঅ' এক্সপোৰ্ট কৰিছিল সেই এক্সপোৰ্ট কৰা ভিডিঅ'টো আপোনালোকে ইয়াত এড কৰাব আকৌ লেয়াৰত যাব মিডিয়াত গৈ পেলাই এবাৰ আপোনালোকে গ্ৰীণ স্ক্ৰীন যিটো ভিডিঅ' আছে এটা গ্ৰীণ স্ক্ৰীন ভিডিঅ' মই আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম আপোনালোকে সেইটো ডাউনলোড কৰিব সেইটো আপোনালোকে এড কৰাব লাগিব এবাৰ এইটো এই ধৰণে এড কৰি পেলাই এইটো যিটো ৰাইট সাইডে একেবাৰে ওপৰত 2 নম্বৰ অপচনটো ইয়াত ক্লিক কৰিব ফুল স্ক্ৰিন কৰিব ভিডিঅ'টো ফুল স্ক্ৰিন কৰাৰ পিছত ডান কৰি পেলাই ইয়াৰ ক্ৰমা কিটো অন কৰিব ক্ৰমা কিত যাব অন কৰিব অন কৰাৰ লগে লগে এইটো কাম নিদিব আপোনালোকে কি কৰিব ইয়াত দেখিবলৈ পাইছে গ্ৰীণ যিটো কালাৰ আছে তাই কালাৰৰ কাষতে এটা গ্ৰাফ এটা আছে গ্ৰাফটোত আপোনালোকে ক্লিক কৰি পেলাই এই এনেকুৱা কৰি দিব এইটো এনেকুৱাকৈ কৰি ল'ব তেতিয়া বস্তুটো মিল খাই যাব এবাৰ আপোনালোকে ভিডিঅ'টো যিটো লেয়াৰ আছে ভিডিঅ'টো লেয়াৰত ক্লিক কৰি পেলাই ভিডিঅ'টো প্ৰথমতে ৰটেট কৰি ল'ব এই ধৰণে ৰটেট কৰি উঠি পেলাই এইটো আপোনালোকে অলপ সৰু কৰি পেলাই এই ধৰণে টানি আনিব আৰু এবাৰ আপোনালোকে চাব ফটোখিনি মিল খাইছে নে নাই আৰু আপোনালোকে এইটো এই ধৰণে এডজাষ্ট কৰি ল'ব এইখিনি হোৱাৰ পিছত আপোনালোকৰ ভিডিঅ'টো কিমান দীঘলীয়া হৈছে অৰ্থাৎ গ্ৰীণ স্ক্ৰীন ভিডিঅ'টো যিমান আছে 14 ছেকেণ্ড আছে আপোনালোকে কি কৰিব ওপৰৰ ফালে যিটো ব্লেক বেকগ্ৰাউণ্ড আছে ব্লেক বেকগ্ৰাউণ্ডত ক্লিক কৰি পেলাই ৰাইট চাইডে ক্লিক কৰি পেলাই কেচি অপশ্যনত ক্লিক কৰিব তাৰপিছত ট্ৰিম টু ৰাইট অফ প্লে হেডত ক্লিক কৰি পেলাই বাকী টকাখিনি কাট কৰি দিব আপোনালোকে ভিডিঅ'টো 14 ছেকেণ্ডত বনালে ভাল যদি আপোনালোকে দীঘলীয়া বনাব বিচাৰে তেতিয়াহ'লে এই যিটো ভিডিঅ' আছে গ্ৰীণ স্ক্ৰীন ভিডিঅ' এই ভিডিঅ'টো আপোনালোকে ডুপ্লিকেট কৰিব লাগিব এবাৰ আপোনালোকে এটা PNG ইয়াতে এড কৰাব লাগিব PNGটো আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰি পেলাই এই ধৰণে আপোনালোকে এড কৰিব লাগিব যিটো যিটো এই যিটো PNG আছে আপোনালোকে PNGটো এড কৰি পেলাই তলৰ ফালে আনি পেলাই এইখিনি ঠাইত আপোনালোকে এড কৰাই দিব এবাৰ আপোনালোকে আকৌ লেয়াৰত গৈ পেলাই মিডিয়াত যাব মিডিয়াত গৈ পেলাই আপোনালোকে মিডিয়াত গৈ পেলাই এবাৰ আপোনালোকে অডিঅ' স্পেক্ট্ৰাম যিটো আছে সেই স্পেক্ট্ৰামটো
এড কৰাব লাগিব অডিও স্পেক্ট্ৰামৰ মই লিংক দি দিম আপোনালোকে ডাউনলোড কৰিব গ্ৰীণ স্ক্ৰীনত আছে আপোনালোকে গতিকে ক্ৰমা কীত যাব ক্ৰমা কীত গৈ পেলাই এইটো অন কৰিব কৰি পেলাই গ্ৰাফত যাব গ্ৰাফত যাই পেলাই এইটো এনেকুৱা কৰি দিব আৰু এইটো এনেকৈ দিব তাৰপিছত অডিও স্পেক্ট্ৰামৰ যিটো সাইজ আছে সাইজটো অলপ সৰু কৰিব সৰু কৰি পেলাই তলৰ ফালে এই ধৰণে লৈ আহিব আহি পেলাই এইখিনি জেগাত দি দিব ইয়াত এইখিনি জেগাত এড কৰাব আৰু লাভিং বুলি যিটো পিএনজি আছে ফিল দ্য মিউজিক আপোনালোকে পিএনজিটোৰ লেয়াৰত ক্লিক কৰি পেলাই যদি এইটো এডজাষ্ট নহয় আপোনালোকে এই ধৰণে নিজৰ ইচ্ছা অনুসৰি এডজাষ্ট কৰিব পাৰে ব্লেক ইমেজ এটা এড কৰাব লাগিব ব্লেক ইমেজ এড কৰিবলৈ আপোনালোকে প্ৰথমতে লেয়াৰত যাব তাৰপিছত মিডিয়াত যাব মিডিয়াত গৈ পেলাই ইয়াত আপোনালোকে ডাউনলোড কৰি ল'ব ব্লেক ইমেজখন মই ইয়াত দেখাই দিছোঁ ব্লেক ইমেজ তাৰপিছত ব্লেক ইমেজটো ইয়াত ক্লিক কৰি পেলাই ইয়াৰ সাইজটো ডাঙৰ কৰি ল'ব এবাৰ আপোনালোকে এটা এফেক্ট ভিডিঅ' এড কৰাব লাগিব এফেক্ট ভিডিঅ'টো আপোনালোকক মই ডেছক্ৰিপশ্যনত দি দিম লিংক আপোনালোকে ডাউনলোড কৰি ল'ব এফেক্ট ভিডিঅ'টো এড কৰি পেলাই এবাৰ আপোনালোকে ফুল স্ক্ৰীন কৰিব এফেক্ট ভিডিঅ'টো তাৰপিছত তলৰ ফালে যাব ব্লেণ্ডিঙত ক্লিক কৰিব তাৰপিছত ইয়াত স্ক্ৰীন বুলি আছে স্ক্ৰীন নকৰিব আপোনালোকে এই ভিডিঅ'টো আপোনালোকে কৰিব লাগিব লাইটাৰ্ণ বুলি যিটো অপশ্যন আছে তাত ক্লিক কৰিব এবাৰ আপোনালোকে আকৌ মিডিয়াত যাব মিডিয়াত গৈ পেলাই যিটো ব্লেক স্ক্ৰীন যিটো লিৰিক্স ভিডিঅ' আছে লিৰিক্স ভিডিঅ'ৰ লিংকটো মই দি দিম আপোনালোকে ডাউনলোড কৰি ল'ব লৈ পেলাই এই ধৰণে এইটো এড কৰাব অ'কে কৰিব অ'কে কৰি পেলাই ইয়াৰ যিটো ব্লেণ্ডিং অপশ্যন আছে ব্লেণ্ডিং অপশ্যনত যাব ব্লেণ্ডিং অপশ্যনত গৈ পেলাই এইটো আপোনালোকে স্ক্ৰীন কৰিব স্ক্ৰীন কৰি পেলাই আপোনালোকে যিটো লেয়াৰ আছে লিৰিক্সৰ সেই লিৰিক্সৰ লেয়াৰত ক্লিক কৰি পেলাই এইটো ৰটেট কৰিব কৰি পেলাই এইটো আপোনালোকে এই ধৰণে ইয়াত এডজাষ্ট কৰাই ল'ব এইখিনি হোৱাৰ পিছত এবাৰ আপোনালোকে লেয়াৰত যাব মিডিয়াত গৈ পেলাই এবাৰ আকৌ এটা এফেক্ট ভিডিঅ' এড কৰাব লাগিব এই যিটো এফেক্ট ভিডিঅ' আছে এইটো এড কৰাব এড কৰি পেলাই ব্লেণ্ডিং অপশ্যনত যাব ব্লেণ্ডিং অপশ্যনত গৈ পেলাই এইটো যিটো স্ক্ৰীন অপশ্যন আছে স্ক্ৰীন অপশ্যনত ক্লিক কৰি পেলাই আপোনালোকে ডান কৰিব তাৰপিছত আপোনালোকে এইটো এই ধৰণে ৰটেট কৰিব ভিডিঅ'টো যিটো আছে ভিডিঅ'টো ৰটেট কৰি ল'ব ৰটেট কৰি লৈ পেলাই অলপ সৰু কৰিব এইটো সৰু কৰি পেলাই এই ধৰণে ইয়াত এড কৰাই দিব তাৰপিছত আপোনালোকে এটা বৰ্ডাৰ এড কৰিব লাগিব বৰ্ডাৰ এড কৰিবলৈ লেয়াৰত যাব লেয়াৰত গৈ পেলাই মিডিয়াত যাব তাৰপিছত বৰ্ডাৰৰ যিটো লিংক আছে মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে ডাউনলোড কৰি পেলাই এড কৰাব পাৰিব বৰ্ডাৰৰ ইমেজটো ইয়াত এড কৰাই পেলাই ফুল স্ক্ৰীন কৰি ল'ব প্ৰথমতে ফুল স্ক্ৰীন কৰি লৈ পেলাই ইয়াত ব্লেণ্ডিঙৰ অপশ্যন আছে আপোনালোকে ব্লেণ্ডিং অপশ্যনত যাব ব্লেণ্ডিং অপশ্যনত গৈ পেলাই এইটো স্ক্ৰীন কৰি পেলাই ডান কৰিব তাৰপিছত বৰ্ডাৰৰ যিটো ইমেজ আছে তাৰ লেয়াৰত ক্লিক কৰি পেলাই ইয়াৰ লেন্থটো আপোনালোকে দীঘলীয়া কৰি দিব এই ধৰণে আৰু তাৰপিছত মনত ৰাখিব যিটো অডিও স্পেক্ট্ৰামৰ ভিডিঅ' আছিল সেই ভিডিঅ'টোত এটা চাউণ্ড আছে আপোনালোকে চাউণ্ডটো এই ধৰণে মিউট কৰি দিব মিউট কৰা হোৱাৰ পিছত আপোনালোকৰ ভিডিঅ'টো ৰেডি হৈ যাব এই ধৰণে গতিকে আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাইছে শেষত আপোনালোকে ভিডিঅ'টো যেতিয়া কমপ্লিট হৈ যাব তাৰপিছত ইয়াত শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব শ্বেয়াৰ অপশ্যনত ক্লিক কৰি ইয়াত এক্সপৰ্ট অপশ্যন আছে এক্সপৰ্ট অপশ্যনত ক্লিক কৰি পেলাই আপোনালোকে ভিডিঅ'টো এক্সপৰ্ট কৰি ল'ব অ'কে গতিকে আশা কৰোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব অনাগত দিনবোৰতো এই ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আজিলৈ আমাৰ প্ৰথমতে লৈছোঁ বিদায় ধন্যবাদ